অসমত 3G, অসমত 3G কোন কোন আছিল সেই কথা আপোনাৰ মনত আছে। অসমত 3G আছিল অখিল গগৈ, গৌৰৱ গগৈ আৰু লুৰিণজ্যোতি গগৈ। অখিল গগৈ, গৌৰৱ গগৈ, লুৰিণজ্যোতি গগৈ এই 3G-ক লৈ চৰ্চা হৈছিল। তিনি গগৈক লৈ চৰ্চা হৈছিল আৰু এই তিনি গগৈক লৈ কেনেধৰণৰ চৰ্চা হৈছিল, কিমান বিতৰ্ক হৈছিল সকলোৱে জানে। কিন্তু আজি আমি আপোনালোকক ক'বলৈ গৈছোঁ এটা বিশেষ কথা, আৰু সেই বিশেষ কথাটোৰ কাৰণো আমি আপোনালোকক জনাবলৈ চেষ্টা কৰিম। কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ মুখত 4G-ৰ প্ৰসংগ কিয় আহিল? তেলেংগানালৈ গৈছিল কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ। কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে কি কি মন্তব্য কৰিছিল সেয়াও আমি আপোনালোকক জনাম। কিন্তু প্ৰথমতে আমি আপোনালোকৰ আগত গ্ৰাফিক্সৰ জৰিয়তে কেইটামান বিষয় উত্থাপন কৰিব বিচাৰিছোঁ। সেই বিষয়কেইটা হৈছে কংগ্ৰেছক এইবাৰ 4G দল আখ্যা দিছে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে। 4G আখ্যা দিছে কংগ্ৰেছক, 4G আখ্যা দিছে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে। কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে কংগ্ৰেছক 4G আখ্যা দিছে। কেৱল সিমানেই নহয়, তেলেংগানাত ৰাজহুৱা সভাত এই আখ্যা দিছে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে। কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে কংগ্ৰেছক কিয় 4G আখ্যা দিছে সেয়াও আমি আপোনালোকক জনাম। এইগৰাকী হৈছে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ। তেলেংগানাত আজি সভা হৈছিল আৰু তেলেংগানাত অনুষ্ঠিত এই জনসভাত অংশগ্ৰহণ কৰি কি মন্তব্য কৰিছিল সেয়াও আমি আপোনালোকক জনাবলৈ চেষ্টা কৰিম। লগতে উল্লেখ কৰিছোঁ এই মুহূৰ্তত যে তেলেংগানাত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে ভাষণ প্ৰসংগত কংগ্ৰেছক 4G আখ্যা দিছিল। 4G মানে কোন কোন ফটোগ্ৰাফ, তাৰ সমান্তৰালভাৱে তথ্যও জনাইছোঁ। জৱাহৰলাল নেহৰু, ইন্দিৰা গান্ধী, ৰাজীৱ গান্ধী আৰু ৰাহুল গান্ধী। জৱাহৰলাল নেহৰু, ইন্দিৰা গান্ধী, ৰাজীৱ গান্ধী আৰু ৰাহুল গান্ধী, এই চাৰিজনক 4G আখ্যা দি কংগ্ৰেছ দলটোক এনেদৰে তুলনা কৰিলে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে। এক প্ৰকাৰ কটাক্ষ কৰিলে, এক প্ৰকাৰ সমালোচনা কৰিলে আৰু সমালোচনাৰে থকা সৰকা কৰিলে। উল্লেখ হৈছে তেলেংগানাৰ বৰ্তমান শাসিত দল, তেলেংগানাৰ শাসন কৰা বৰ্তমানৰ দল BRS, ভাৰত ৰাষ্ট্ৰ সমিতি। উল্লেখ হৈছে পূৰ্বৰ তেলেংগানাৰ ৰাষ্ট্ৰ সমিতি বৰ্তমান ভাৰত ৰাষ্ট্ৰ সমিতি, আৰু এই ভাৰত ৰাষ্ট্ৰ সমিতিক 2G আখ্যা দিছে, 2G পাৰ্টীৰ আখ্যা দিছে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে। উল্লেখ হৈছে 2G হৈছে KCR আৰু পৰৱৰ্তী সময়ত KTR। উল্লেখ হৈছে 2G আৰু 4G অৰ্থাৎ BRSেই হওক বা কংগ্ৰেছেই হওক, এইবাৰ তেলেংগানাত চৰকাৰ গঠন কৰিব নোৱাৰে। তেলেংগানা বিধানসভা নিৰ্বাচনৰ প্ৰতি লক্ষ্য ৰাখি 2G বা 4G নহয়, এইবাৰ ভাৰতীয় জনতা পাৰ্টীয়ে শক্তি দেখুৱাবলৈ সক্ষম হ'ব তেলেংগানাত। সেই কথা কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীৰ বক্তব্যত প্ৰকাশ পালে। কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে ভাৰত ৰাষ্ট্ৰ সমিতিক সমালোচনা কৰি কেইবাটাও মন্তব্য কৰিলে, ভাৰত ৰাষ্ট্ৰ সমিতিক সমালোচনা কৰি মন্তব্য কৰিলে, আৰু লগতে মন্তব্য কৰাই ইমানেই নহয় যে তেলেংগানাৰ ৰাষ্ট্ৰ সমিতি অৰ্থাৎ ভাৰত ৰাষ্ট্ৰ সমিতিক সমালোচনা কৰিলে, আৰু সমালোচনা কৰি ক'বলৈ গ'লে যে নেপথিজিমৰ আশ্ৰয় কেনেদৰে লৈছে ভাৰত ৰাষ্ট্ৰ সমিতিয়ে, সেই কথাও ভাষণ প্ৰসংগত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে উল্লেখ কৰিলে। 2024ৰ লোকসভা নিৰ্বাচন, তাৰ প্ৰাক্ষণত তেলেংগানাত যি বিধানসভা নিৰ্বাচন, সেই বিধানসভা নিৰ্বাচনে বিশেষভাৱে তাৎপৰ্য বহন কৰিব, আৰু এই বিধানসভা নিৰ্বাচনত কেনেধৰণৰ ফলাফল দেখুৱাব পাৰিব কংগ্ৰেছে, BRSে কেনেধৰণৰ ফলাফল দেখুৱাব পাৰিব সেই সন্দৰ্ভতো সমালোচনা আৰু কটাক্ষ কৰি এইবাৰ কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে মন্তব্য কৰিলে যে BJPহে শক্তি দেখুৱাবলৈ সক্ষম হ'ব। কংগ্ৰেছক 4G-ৰে তুলনা কৰি কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে খুৰধাৰ সমালোচনা কৰিলে, কটাক্ষ কৰিলে, সেই সন্দৰ্ভতো আমি আপোনালোকক জনাইছোঁ। আৰু লগতে আজিৰ দিনটোত আমি উল্লেখ কৰিবলৈ গৈছোঁ যে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে সমালোচনা কৰাই নহয় এই সমগ্ৰ বিষয়টোক লৈ আন কেতবোৰো মন্তব্য কৰিলে। উল্লেখ হৈছে বিধানসভা নিৰ্বাচন, এই বিধানসভা নিৰ্বাচন, তেলেংগানাৰ বিধানসভা নিৰ্বাচন অত্যন্ত গুৰুত্বপূৰ্ণ। ইয়াৰ সমান্তৰালভাৱে কংগ্ৰেছৰ সভাপতি মল্লিকাৰ্জুন খাৰ্গেকো সমালোচনা কৰিলে, আৰু মল্লিকাৰ্জুন খাৰ্গে সমালোচনা কৰাই নহয়, 4G আখ্যা দি জৱাহৰলাল নেহৰু, ইন্দিৰা গান্ধী, ৰাজীৱ গান্ধী আৰু ৰাহুল গান্ধীক কেনেদৰে কটাক্ষ কৰিলে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে তেলেংগানাত, সেয়াও সকলোৱে দেখিবলৈ পালে। উল্লেখ হৈছে 4G আখ্যা দিয়া এই সভাখনত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে ৰাইটু গোচা, BJP ভৰোচা এই ৰেলীৰ জৰিয়তে তেলেংগানাৰ খাম্মামত অংশগ্ৰহণ কৰা বৈঠকত, অংশগ্ৰহণ কৰা জনসভাত কেনেদৰে 4G বুলি কৈ কংগ্ৰেছক সমালোচনা কৰিলে সেয়াও সকলোৱে দেখিবলৈ পালে। গতিকে নিৰ্বাচন যিয়েই নহওক, বিধানসভা নিৰ্বাচনেই হওক তেলেংগানাৰ, আৰু 2024ৰ লোকসভা নিৰ্বাচনেই হওক, BJPয়ে কিমান শক্তি দেখুৱাব সেই সন্দৰ্ভতো মন্তব্য কৰিলে কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে। গতিকে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে কোৱাৰ দৰেই সঁচাকৈ কংগ্ৰেছ 4G দল নেকি, এই বিষয়টোও কিন্তু চৰ্চাৰ বিষয়।